ঘৰৰ পৰা লৈ আহা নাস্তা গাখীৰৰ পিঠা ৰাতিপুৱা নাস্তা কৰি আছোঁ। এইটো মা আহিছে আৰু খুৰী আহিছে, খুৰী বাহিৰত বহি আছে। হাই গাইজ, আসসালামু আলাইকুম এণ্ড গুড মৰ্ণিং, আকৌ পুনৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আজি মনটো বহুত ভাল লাগি আছে যিহেতু ঘৰৰ পৰা মানুহ আহিছে, মোৰ মা আৰু খুৰী আহিছে। আজি ৰাতিপুৱা 10:30 বজাত আহিলে, এতিয়া 11 বজে। সিহঁতে আহিম বুলি কৈছে বুলি মই ফটাফট গা চা ধুই লৈছোঁ আৰু যোৱাকালি ফুৰি অহা কাপোৰ কানি জোতা চেণ্ডেল ধুই মই গা ধুই আহিলোঁ। পিছে বলক আজি ব্লগটো আৰম্ভ কৰোঁ। যোৱাকালি ফুৰি কেনেকুৱা লাগিলে মোৰ কোৱা নহ'লে, চ' আজি কৈ দি আছোঁ। তাতে বহুত ভাল লাগিছে গৈ, আপোনালোকেও যাব পাৰিব, থাকাকৈও যাব পাৰিব। যিহেতু আমাৰ ওচৰতে, আমাৰ থাকিবলগীয়া হোৱা নাই, 2 ঘণ্টা ৰাস্তা আমি যাই ফুৰি আহিছোঁ, আপোনালোকেও যাব পাৰিব। মানে বহুত ধুনীয়া ঠাই। মাছ ফ্ৰাই কৰিলোঁ আৰু শাক ভাজি বনালোঁ, ভাত দালি এইবোৰ হৈ গ'ল। এতিয়া মাছৰ চব্জি বনাই আছোঁ, মাছৰ চব্জি ইয়াতে বহাই দিছোঁ। ইফালে মাংস আৰু বান্ধাকবি ভাজি বহাই দিছোঁ। তেনেকুৱা একো দেখুওৱা নহ'লে, যিহেতু ঘৰত আলহী আহিলে সেনেকুৱা দেখুওৱা নহয়ে, মা হুলস্থুল লাগি যায় ন ৰান্ধা বাঢ়া মানে কাম বন কৰোঁতে। পিছে চ সেনেকুৱা দেখাই একো নহ'লে বনাই আছোঁ, যিখিনি পাৰিছোঁ সেইখিনি দেখাই আছোঁ। মায়ে আৰু খুৰীয়ে পিঠা বনালে, গৰম গৰম পিঠা আমি খাই আছোঁ সন্ধিয়া চাহৰ লগত। জুনেদ আৰু জুনেদৰ মামাও খাই আছে পিঠা আৰু চাহ। আজি ব্লগত মানে একো দেখাবই নোৱাৰিলোঁ যিহেতু বহুত কাম আছিলে। পিঠা ঘৰৰ পৰা বনাই লৈছে, ইয়াতে গৰম গৰম পিঠা মানে যোগাৰ আনিছে, যোগাৰ আনি পেলাই বনাই খোৱালে আমাক গৰম গৰম পিঠা, যিহেতু তাতে তাৰ পৰা আনোতে অলপ দেৰি হৈ গৈছে, ঠাণ্ডা হৈ গৈছে। এইটো তিল আৰু নাৰিকল দিয়া পিঠা। গুড মৰ্ণিং গাইজ, যোৱাকালি মানে ভিডিঅ'টো মোৰ এণ্ড কৰা নহ'লে, সেইকাৰণে ভাবিলেও পিছদিনাখন আকৌ অলপ দেখাই দিওঁ, তাৰপিছত এণ্ড কৰি দিম। 2021 মানে মোৰ এটা ভাল শিক্ষা দি থৈ গ'লে, এয়া মোৰ হাত যে পুৰিছিলে এনেকুৱা হৈছে, এতিয়া বহুত বেয়াকৈ পুৰিছিলে, ভালেই হ'ল, শিক্ষা এটা পাই গ'লোঁ। যেতিয়া এতিয়া গেছৰ ওপৰত কিবা বহাই দি ফালে মুচি নাথাকোঁ, চাফা কৰি নাথাকোঁ, মানে এতিয়া আৰু অলপ ধৈৰ্য ধৰিম, ৰান্ধা বঢ়া হৈ যোৱাৰ পিছত চাফা কৰি দিম। মোৰ সেইখিনি ধৈৰ্যই নাই, আপোনালোকেও মানে ধৈৰ্য ধৰি ৰাখিব, ৰান্ধা বঢ়াৰ পিছত চাফা কৰি দিব। বহুত কেইবাৰ মোৰ মানে এনেকুৱা হৈছে, হ'লেও মই শিক্ষা হোৱা নাই, এইবাৰ মানে ভালকৈ শিক্ষা পাইছোঁ, যেনেকৈ বহুত বেয়াকৈ পুৰিলে মোৰ। এতিয়াৰ পৰা আৰু এনেকুৱা নকৰোঁ, আপোনালোকেও নকৰিব, কেয়াৰফুলি থাকিব। মাহঁতৰ কাৰণে আজি মাছ বনালোঁ, মাহঁত আজি যাবগৈ, ওলাই আছে, ভাতটো খাই গুচি যাব। পোলাও চাটনি বনাইছোঁ, আলু উৰহি ভাজি, মুৰ্গীৰ তৰকাৰী, ইয়াতে দালি বনাইছোঁ। মোৰ কলিজাক মই ভাত খুৱাই দি আছোঁ। ইছ ইছ ইছ, কি লাজ, লাজকীয়া, বহুত লাজকীয়া। এইফালে চোৱা, মাহঁত ভাত পানী খাই গুচি গ'ল, এতিয়া মনটো অলপ বেয়া লাগি আছে। কালি যেতিয়া আহিছে তেতিয়া মনটো বহুত ভাল লাগি আছিলে, এতিয়া মনটো বহুত বেয়া লাগি আছে। ঘৰৰ মানুহ যেতিয়া আহে তেতিয়াতো ভালেই লাগে, যেতিয়া গুচি যায় তেতিয়া বহুত বেয়া লাগে, আপোনালোকে গমেই পাইছাগে। মাকৰ নিচিনা আৰু কোনোবাই হ'ব পাৰিবনে? কোনো হ'ব নোৱাৰে। আজি ভিডিঅ'টো চাই কেনেকুৱা লাগে কমেণ্টত জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আসসালামু আলাইকুম।